ভয় লাগা হয়েছে, চিন্তা হয়েছে, আমার ডাঙর চিন্তা হয়েছে, ওলাবলে ভয় হয়েছে, বহুত ভয় হয়েছে। এটা ওলাবলে রাতে মানে ওলাব নোয়া পরিবেশ হয়েছে আর ছাগলী এজনী এইটো ফিল্ডৰ পৰা ছাগলীজনী লৈ গুচি গ'ল। চোতাল বুলিয়ে ক'ব পাৰি, পিছ চাইড যাতে চোতাল হয় চোতালে বুলি ক'ব পাৰি। ফাউণ্ড পাতিছে হেপাতিছে, পিছে নাকত ধৰি চাকত ঘূৰাইছে সকলোকে। সেনা আৰক্ষীয়ে ফ্লেগ মাৰ্চ কৰাৰ দৰেই টহল দিছে বনৰক্ষীয়ে, শাৰী পাতি টহল দিছে চৌদিশে, ট্ৰেক্টৰলৈ ঠায়ে ঠায়ে বহুৱাইছে পিঞ্জৰা, সাজু কৰিছে তেজাল ছাগলীও, পিছে কামহে দিয়া নাই। এই দৃশ্যলৈ মন কৰক। চাহ বাগানৰ মাজত মহাভোজন চলিছে প্ৰকাণ্ড ঢেকীয়াপতিয়াৰ। এওঁলোকৰ ঘৰৰ ছাগলী এটা আছিলে, মাহীপুৰ ছাগলী খাই দিলে। জাষ্ট এই চোতালৰ চোতাল বুলিয়ে ক'ব পাৰি, পিছ চাইড যাতে চোতাল হয় চোতালে বুলি ক'ব পাৰি। আৰু এটা গৰু মাৰিলে, গৰু মাৰি থৈ গৈছিলে, জাষ্ট এইটো আগতে আহি পাইছোঁ, বাঘটো তাত খাই আছে অলৰেডি। কলিয়াবৰৰ কামাখ্যা গাঁৱত বন ৰজাৰ সন্ত্ৰাসত এতিয়া ত্ৰস্তমান হৈ পৰিছে ৰাইজ। বিদ্যালয়লৈ পঠিয়াব নোৱাৰা হৈছে ল'ৰা ছোৱালীক, বজাৰলৈ যাব নোৱাৰা হৈছে মানুহ। রাইজর অভিযোগ বন বিভাগে লওয়া নাই উচিত পদক্ষেপ। ইয়াতে বাঘর যথেষ্ট উপদ্রবর বাবে এই আমার দুই তিনখন গাঁৱৰ সোনাৰী কামাখ্যা নাম কামাখ্যা তিনিখনমান গাঁৱৰ বহুত ক্ষতি হল। এই প্রায় এক ডেৰ মাহ মানৰ ভিতৰত 30-35টা গরু মারিলে, ছাগলীটো আৰু হিচাপ নাই তাতকৈ বেছি। ৰাইজেও কিছু ভয়ৰ সন্মুখীন হৈছে, কাৰণ বাঘটো কেতিয়াবা প্ৰায় মুখৰ আগত ওলায়। মোৰ এই ফাৰ্মতে বাঘটো মানে পুখুৰীও আছে, এতিয়া খুব ৰ'দ হ'লেতো ইয়াত প্ৰায় ইমান পৰ বাঘ থাকেই। সেইকাৰণে ফৰেষ্ট বিভাগেও ইয়াতেই পিঞ্জৰা পাতিব বিচাৰিছে। জেগাটো ভাল হৈছে, এতিয়া ৰাইজৰ আশা বাঘটো পিঞ্জৰাবদ্ধ হৈ পেলাই ৰাইজক শংকামুক্ত কৰে যেন। আৰু এটা কথা বিশেষ, ৰাইজৰ ইয়াত বাঘটোৰ প্ৰতি তেনেকুৱা শত্ৰুতা আমাৰ নাই, মানে একদম পৰম্পৰাগতভাৱে আমি কামাখ্যা মন্দিৰৰ কাষতে থকা মানুহ, আৰু সেই ফালৰ পৰা আমাৰ এটা মন্দিৰৰ সৈতে সম্পৰ্ক আছে বুলি আমি বিশ্বাস কৰোঁ। কিন্তু যিটো ক্ষয় ক্ষতি হৈছে চৰকাৰৰ ফালৰ পৰা, তাত যিটো এটা ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা আছে বুলি শুনিছোঁ, এই গাঁৱত আজিলৈকে কিন্তু পোৱা নাই, এইটো ৰাইজ অলপ সুবিধা। অৱশ্যে প্ৰায় দুমাহ ধৰি সন্ত্ৰাস চলাই থকা বাঘক ধৰিবলৈ বন বিভাগে যৎপৰোনাস্তি চেষ্টা চলাইছে যদিও আজিকো প্ৰতি সফল হোৱা নাই। অৱশেষত বাঘে চিকাৰ কৰা ঠাইত এইবাৰ পিঞ্জৰা পাতি বাঘ ধৰাৰ শেষ চেষ্টা চলাইছে বিভাগটোৱে। কিছুদিন ধৰি পেলাই কামাখ্যা গাঁৱত এটা বাঘে মানে ইয়াত সন্ত্ৰাস কৰি আছে, পশুধন অনিষ্ট কৰিছে, সদায় ছাগলী আৰু গৰু ধৰ্ষণ কৰিছে। এতিয়া আজি আমি আমাৰ আঞ্চলিক বন বিষয়াৰ নিৰ্দেশ মৰ্মে ইয়াতে পিঞ্জিৰা আমাৰ অনা হৈছে। এই পিঞ্জিৰাটো আমি এতিয়া কামাখ্যা গাঁৱত য'ত এই আজি লাটতে পশুধন নিধন কৰিছে তাত আমি আজি পিঞ্জিৰা পতাৰ ব্যৱস্থা কৰিছোঁ। আমি এতিয়া পিঞ্জিৰা ট্ৰেক্টৰত উঠালোৱে, এতিয়া আমি তালৈ ৰাওনা হ'ম। তাত গৈ আমি পিঞ্জিৰা ছাগলী দি পেলাই আজি পাতিম। আশা ৰাখিছোঁ মানে পিঞ্জিৰাবদ্ধ যাতে বন ৰজা হওক আৰু ৰাইজে যাতে শান্তি পাওক। কলিয়াবৰৰ পৰা দীপু বৰাৰ ৰিপৰ্ট, টাইম 8।